আরক্ষী নহয় এইবাৰ চেকিংত নামিল গজৰাজ সোশিয়াল মিডিয়াত ভাইৰেল এক মনোমোহা দৃশ্য নিশাৰ ৰাজপথত চলিছে মালবাহী ট্ৰাকৰ চেকিং ৰখুৱাই থোৱা হ'ল মালবাহী ট্ৰাককণ ৰব ৰব এইবাৰ কোনো আৰক্ষী নহয় এইবাৰ ৰাজপথত চেকিংত নামিল গজৰাজ নাৰেংগী হেনাচাউনিৰ নিশাৰ ৰাজপথৰ দৃশ্য এয়া য'ত দেখিবলৈ পোৱা গৈছে কেনেদৰে এটা বন্য হস্তীয়ে মালবাহী ট্ৰাক এখনক বাট ভেটি ধৰি চলাইছে ট্ৰাকখনৰ চেকিং ছ'চিয়েল মিডিয়াত ভাইৰেল এই আমোদজনক দৃশ্য নিউজ ডেস্ক ৰিপৰ্ট টি এন এল নিউজ।